ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে এতিয়া বিহু নাচৰ আখৰা আৰু এইটো মুহূৰ্তত আমি উপস্থিত আছোঁ ঐতিহাসিক হাবুঙৰ বাকৰিত আৰু হাবুঙৰ বাকৰিটো দেখা গৈছে বিহু নাচৰ কৰ্মশালা আৰু যিহেতু হাবুং উন্নয়ন আৰু পৰিচালনা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে এই বিহু নাচৰ কৰ্মশালা আৰু প্ৰায় যিহেতু সাতদিনীয়াকৈ এই কৰ্মশালা অনুষ্ঠিত কৰা হৈছে মই দৃশ্যাংগ দেখাব খুজিছোঁ আৰু শতাধিক নাচনী আৰু ইয়াতে ঢোলৰ প্ৰশিক্ষণ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই পোনে পোনে বিহুৰ বা দৃশ্যাংগ দেখাব খুজিছোঁ আৰু ইয়াতে প্ৰশিক্ষক হিচাপে অংশগ্ৰহণ কৰিছে জীৱন দত্ত আৰু ইয়াতে বৰষা বুঢ়া খুৱাই আছে বিহুৱতী দেখুৱাইছোঁ ঐতিহাসিক হাবুঙৰ বাকৰিত বিহু নাচৰ কৰ্মশালাৰ দৃশ্যাংশ আৰু আচলতে এক উখল মাখল পৰিৱেশে বিৰাজমান কৰিছে এই হাবুঙৰ বাকৰিত আসনি দেখি নু মরম লগা জনি দেনে পুনি মারে জুন মই নাহাবা খরোই সকু দুটি লাহরোই দেখি নু মহরম লাগি দেখি নু মহরম লাগি যায় আমাৰ সৈতে যিহেতু প্ৰতিযোগিতা সমিতিৰ বিষয়ববীয়া আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম যিহেতু আপোনালোকে যি কৰ্মশালা অনুষ্ঠিত কৰিছে কেইদিনীয়া কৰ্মশালা আৰু ইয়াতে কেনেধৰণে বিহু হ'ল ঐক্যৰ প্ৰতীক শান্তিৰ প্ৰতীক বিহুৰ যোগেদি আমি গোটেই জাতি জনগোষ্ঠী একত্ৰিত হৈ থাকোঁ
এই বিহুৰ জৰিয়তে নৱপ্ৰজন্মক আমি বিহুৰ কাৰিকৰী যিবিলাক শিক্ষা সেইখিনি দিয়াৰ উপৰিও আমি এওঁলোকক এটা হাত আগুৱাই লৈ যোৱা বিহুটো এটা হাবুঙৰ লগত সংগতি ৰাখি বিহু এটা পৰ্যায়লৈ লৈ যোৱাৰ এটা পৰিকল্পনা আমি কৰিছোঁ। তাৰ বাবে আমি এতিয়া সাতদিনীয়াকৈ এটা প্ৰশিক্ষণ আমি প্ৰথম পৰ্যায়ত আমি আৰম্ভ কৰিছোঁ। আহিবলৈ কেইদিনত আৰু ভাল চিন্তাৰে ভাল মানসিকতাৰে আমি আৰু আগুৱাই লৈ যাম বুলি চিন্তা কৰিছোঁ। কিন্তু এতিয়া বৰ্তমান আমি যি হওক আমি ইয়াত বিভিন্ন ধৰণৰ আমাৰ এই পিছপৰা অঞ্চলটো য'তে ত'তে বিহু মেলা পাতে, কিন্তু আমি ভাল এজনী বিহুৱতী ভাল এখন বিহু আমি দেখি নাপাওঁ। গতিকে এই চিন্তা ৰাখিছোঁ যে আমি প্ৰথমে সৰু সৰু চামটোক আমি কৰ্মশালাৰ যোগেদি তেওঁলোকৰ শিক্ষাটো দি বিহুৰ ওপৰত শিক্ষা দিম। তাৰপিছতে আমি বিহু মেলাবিলাকত ধুনীয়া ধুনীয়া নাচনি ধুনীয়া ধুনীয়া ঢুলীয়া আমি সৃষ্টি কৰা এটা মানসিকতাৰে আমি বিহু কৰ্মশালাটো দিয়া হৈছে।